কোনো কমিটির ইনফরমেশন নাই কোনো দিয়া নাই মই ইনফরমেশন উইদাউট ইনফরমেশন ঘর ভাঙিছে মই রাতিপুৱা কলকাতাৰ পৰা আহিছো ইয়াত কোনো ইনফরমেশন নাই ঘর ভাঙি দিছে মানুহ আচ্ছা এ টি কমিটি বনাইছে কেনে গম পাম আমি কওক আপোনালোকে ইয়াত কি দুখ কলা 20খন কমিটি বনাইছে কোনো কমিটিৰ ইনফরমেশন নাই মই রাতিপুৱা কলকাতাৰ পৰা মাই কৈছে ঘৰটো ভাঙিব আহিছে ইয়াৰ পিছত টাইম দিয়া নাই গাড়ী যাতে তেল ঢালি ধৰে মই পেট্রোল ঢালি জ্বলাই দিব দিছো ইয়াতে মই ঘর খালি নকৰো তেল ঢালি জ্বলাই দিয়ক আমাক নালাগে আৰু প্ৰপাৰ্টি হৈ গল নারায়ণ ডেকা এনেকুৱা অৱস্থা কৰি দিছে এটলিষ্ট কমিটি ইনফৰমেশ্যন দিবলৈ কোনখন কমিটি আছে দেখক মোক আহক কমিটি এটা কি কম আৰু কমল মানে ভাষাই নাই কত নিম কি কৰিম এটা ঘৰ ভাড়া বিচাৰিব বোলে হঠাতে পাই নেকি এ গুৱাহাটী চিটি ঘৰ ভাড়া এনেকুৱা পাই নেকি টকা পইচা নাই কিবা হাজিৰা কামলা কৰি মাটিখিনি লৈছিলো চৰকাৰে এইখিনিও নেৰি কিমান বছৰ হ'ব আপোনালোকে ইয়াতে আমি বহুত বছৰ মই আমি 12-13 বছৰ হৈ গ'ল আমাৰ আমি আপোনালোকে কাৰ পৰা কিনিছিলোঁ বেলেগ মানুহ নাজানো চিনি নাপাওঁ মানুহবিলাক পৰা মানে মাটি বেছি আছে আমিও কিনি ললোঁ 3000 লোন লৈ কিবা কৰি লৈ এনেকৈ আমি মাটিখিনি কৰিছিলোঁ ভাত খাব চাউল নাপাওঁ আজি হাজিৰা কৰিব নগ'লে ঘৰত চাউল নহয় যাব এটাও দুখীয়া মানুহ আমি বাহিৰা বাংলাদেশী বিদেশী নহয় আমি আমি নিজৰ যাই অসমীয়া মানুহ অসমৰ স্থায়ী মানুহ আমি গিলনীয়া মানুহ হয় এই পৰীক্ষা চলি আছে বহুত মানে অশান্তি পাইছোঁ পঢ়ি যাবাৰো পৰীক্ষা চলি থাকোঁতে এইবিলাক হৈছিল জীৱন সংগ্ৰাম অব্যাহত ৰাখিবলৈ এতিয়া চুইচাইড কৰাৰ বাহিৰে বেলেগ উপায় নাই ৰিটায়াৰমেণ্টৰ পাছত যিখিনি আমি হেৰি কৰিছিলোঁ এপদ এপদকে বস্তু গোটাইছিলোঁ সেইখিনি যেতিয়া চৰকাৰে ভাঙি লৈ গ'ল তাতকৈ আৰু দুখৰ বিষয় কি আছে মই 1993 মাটি কিনা কিন্তু চৰকাৰে এইটো বিবেচনা কৰি চাব লাগিছিলে যে আমি কেতিয়া মাটি কিনিছোঁ এইবিলাক চাব লাগিছিলে অন্তত নহয় নহয় এইটো একদম উচিত অলপো উচিত সিদ্ধান্ত নহয় কমচে কম অলপমান মানুহবিলাকক চাব লাগিছিলে চৰকাৰে এনেকুৱা মানুহক দুৰ্যোগ দুৰ্ব্যৱস্থা কৰিব নালাগিছিল একো নাই এতিয়া চুইচাইডৰ বাহিৰে বেলেগ একো উপায় নাই ক্ষতিপূৰণ দিব বুলি কথাই নাই আজিলৈকে বহুত ঘৰ ভাঙিলে কাকো ক্ষতিপূৰণ দিয়া নাই এতিয়ালৈকে 20খন কমিটি বনাইছে কোনো কমিটিৰ ইনফৰমেশ্যন নাই মই ৰাতিপুৱা কলকাতাৰ পৰা মাই কৈছে ঘৰটো ভাঙিব আহিছে ইয়াৰ পিছত টাইম দিয়া নাই গাড়ী যাতে তেল ঢালি ধৰে মই পেট্ৰল ঢালি জ্বলাই দিব দিছোঁ ইয়াতে মই ঘৰ খালি নকৰোঁ তেল ঢালি জ্বলাই দিয়ক আমাক নালাগে আৰু প্ৰপাৰ্টি হৈ গ'ল নাৰায়ণ ডেকা এনেকুৱা অৱস্থা কৰি দিছে এটলিষ্ট কমিটি ইনফৰমেশ্যন দিবলৈ কোনখন কমিটি আছে দেখক মোক আহক কমিটি এটা কি কম আৰু কমল মানে ভাষাই নাই কত নিম কি কৰিম এটা ঘৰ ভাড়া বিচাৰিব বোলে হঠাতে পাই নেকি এ গুৱাহাটী চিটি ঘৰ ভাড়া এনেকুৱা পাই নেকি টকা পইচা নাই কিবা হাজিৰা কামলা কৰি মাটিখিনি লৈছিলোঁ চৰকাৰে এইখিনিও নেৰি কিমান বছৰ হ'ব আপোনালোকে ইয়াতে আমি বহুত বছৰ মই আমি 12-13 বছৰ হৈ গ'ল আমাৰ গুৱাহাটীবিলাক আপোনালোকে কাৰ পৰা কিনিছিলোঁ বেলেগ মানুহ নাজানো চিনি নাপাওঁ মানুহবিলাক পৰা মানে মাটি বেছি আছে আমিও কিনি ললোঁ 3000 লোন লৈ কিবা কৰি লৈ এনেকৈ আমি মাটিখিনি কৰিছিলোঁ ভাত খাব চাউল নাপাওঁ আজি হাজিৰা কৰিব নগ'লে ঘৰত চাউল নহয় যাব এটাও দুখীয়া মানুহ আমি বাহিৰা বাংলাদেশী বিদেশী নহয় আমি আমি নিজৰ যাই অসমীয়া মানুহ অসমৰ স্থায়ী মানুহ আমি গিলনীয়া মানুহ হয় এই পৰীক্ষা চলি আছে বহুত মানে অশান্তি পাইছোঁ পঢ়ি যাবাৰো পৰীক্ষা চলি থাকোঁতে এইবিলাক হৈছিল জীৱন সংগ্ৰাম অব্যাহত ৰাখিবলৈ এতিয়া চুইচাইড কৰাৰ বাহিৰে বেলেগ উপায় নাই ৰিটায়াৰমেণ্টৰ পাছত যিখিনি আমি হেৰি কৰিছিলোঁ এপদ এপদকে বস্তু গোটাইছিলোঁ সেইখিনি যেতিয়া চৰকাৰে ভাঙি লৈ গ'ল তাতকৈ আৰু দুখৰ বিষয় কি আছে মই 1993 মাটি কিনা কিন্তু চৰকাৰে এইটো বিবেচনা কৰি চাব লাগিছিলে যে আমি কেতিয়া মাটি কিনিছোঁ এইবিলাক চাব লাগিছিলে অন্তত নহয় নহয় এইটো একদম উচিত অলপো উচিত সিদ্ধান্ত নহয় কমচে কম অলপমান মানুহবিলাকক চাব লাগিছিলে চৰকাৰে এনেকুৱা মানুহক দুৰ্যোগ দুৰ্ব্যৱস্থা কৰিব নালাগিছিল একো নাই এতিয়া চুইচাইডৰ বাহিৰে বেলেগ একো উপায় নাই ক্ষতিপূৰণ দিব বুলি কথাই নাই আজিলৈকে বহুত ঘৰ ভাঙিলে কাকো ক্ষতিপূৰণ দিয়া নাই এতিয়ালৈকে